हेलो एवरीवन, वेलकम टू माय चैनल पूजा मनीष ब्लॉग। আমি আহিছো কাকৈজানা সংৰক্ষিত বনাঞ্চললৈ। এই বনাঞ্চলখন বঙাইগাঁও জিলাৰ অভয়াপুৰীৰ কাষত অৱস্থিত এখন সংৰক্ষিত বনাঞ্চল হয়। বনাঞ্চলখন লুপ্ত প্রায় সোণালী বান্দৰৰ বাবে বিখ্যাত হয়। এই ৰাস্তাটোৰে গৈ আমি পাহাৰৰ ওপৰত উঠিমগৈ আৰু আশা কৰিছোঁ আজি সোণালী বান্দৰক দেখা যাতে পাওঁ। ভিডিঅ'টি শেষলৈকে চাই থাকিব আৰু মোৰ লগতে আপোনালোকেও প্ৰকৃতিৰ অপৰূপ সৌন্দৰ্যতা উপভোগ কৰিব পাৰিব এই ভিডিঅ'টিৰ জৰিয়তে। অঞ্চলখনৰ মাজেৰে কালিকাপাত নামেৰে এখনি পাহাৰীয়া জুৰি বৈ গৈছে। প্ৰকৃতিৰ সৌন্দৰ্যতাৰ এয়া কেৱল এক আৰম্ভণিহে। পাহাৰখনত আছে এটা প্ৰাচীন শিৱ মন্দিৰ আৰু এইফালেৰেই ওপৰত উঠি যায় মন্দিৰটোলৈ। এই ঠাইখিনিক ৰাভাপাৰা বুলি কোৱা হয়। এই ছাইনবোৰ্ডখনত লিখা আছে কাকৈজানা কাকৈজানা ইউ এক অভয়াৰণ্য সোণালী বান্দৰৰ ৰম্যভূমি বিশ্বদেশ অনন্য। কাকৈজানা সংৰক্ষিত বনাঞ্চলখনে প্ৰায় 15,000 বিঘা মাটি আৱৰি আছে। অসমতে ইমান ধুনীয়া ঠাই আছে এক্সপ্ল'ৰ কৰিবলৈ যে আমি বাহিৰত যাবই নালাগে। চাৰিওফালে চাওঁ কিমান ধুনীয়াকৈ গছ গছনিৰে ভৰা সেউজীয়া পৰিৱেশ। ইমান ধুনীয়া পৰিৱেশত আপুনি খন্তেক সময় জিৰালেই আপোনাৰ মনৰ অৱসাদবোৰ দূৰ হৈ যায়। সোণালী বান্দৰৰ উপৰিও ইয়াত অন্যান্য লুপ্ত প্ৰায় আৰু বিপন্ন প্ৰাণী পোৱা যায়। তাৰে ভিতৰত আছে বনৰীয়া কুকুৰা, বনৰৌ, ধনেশ পক্ষী, কেটেলা পহু, নেউল, জহামাল, বনৰীয়া মেকুৰী ইত্যাদি। বনাঞ্চলৰ প্ৰাণীসমূহ বিশেষকৈ সোণালী বান্দৰৰ বাবে খাদ্য সহজলভ্য কৰিবলৈ চৰকাৰে কিছুমান পদক্ষেপ হাতত লৈছিল। জিলা প্ৰশাসন, অসম চৰকাৰ, বন বিভাগ আৰু পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগে মহাত্মা গান্ধী ৰাষ্ট্ৰীয় নিয়োগ নিশ্চিতকৰণ আঁচনিৰ অধীনত প্ৰায় 10,575টা ফল গছ ইয়াতে ৰোপণ কৰিছিল। হওৱা গছত সোণালী বান্দৰবোৰ দেখি মনটো বহুত ভাল লাগি গৈছিল। ভিডিঅ'টিৰ বান্দৰবোৰ ভালকৈ দেখা পোৱা যোৱা নাই, সেয়ে যিবোৰ ফটো উঠালোঁ সেইবোৰ মই ভিডিঅ'টো লগাই দিম। হৈছে সোণালী বান্দৰৰ ৰম্যভূমি কাকৈজানা আৰু এই প্ৰাকৃতিক পৰিৱেশৰ এটা সুন্দৰ নিদৰ্শন। এতিয়া আমি ঝৰ্ণা চাবলৈ যাম আৰু পাহাৰৰ এইটো ছাইডত আছে ঝৰ্ণা এখন। আৰু কিছু দূৰ গ'লে আমি ঝৰ্ণাখন পামগৈ। সেই গছবোৰ কালাৰটো বেলেগ চোৱা, কি গছ বা সেইবোৰ? বাকী চব গ্ৰীণ, কিন্তু সেইবোৰ ৰেড কালাৰৰ গছ। সেই আগত আপোনালোকে দেখিবলৈ পাইছে নিজৰা, ইমান ধুনীয়া ঠাইখিনি চাওক। ৱাও, ইমান ধুনীয়া ঠাই। এইখিনি একেবাৰে চাবলগীয়া ঠাই দেই। পাহাৰৰ ওপৰত এই প্ৰকাণ্ড শিলবোৰ যাৰ মাজেৰে ৱাটাৰফলটো বৈ আহিছে।
फटो उठा बीजी एटु भाईटी पार्थ और आम सकुए फटो उठीसो इमान धुनिया ठाईखिनि निजर मोबाइल केपचार कर राखी थैछो। आजिर भिडिओटी इमानते सामरीसू। आशा करूँ आपन लोगे भिडिओटी भाल पाले। थैंक्स फॉर वाचिंग।